তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাখনত কৃষি কৰ্মৰ বাবে প্ৰায়ে চৰ্চিত হৈ থকা এটা নাম হৈছে ভাইজান বাইলুং। কেতিয়াবা যদি কাঠফুলা খেতিৰ বাবে, কেতিয়াবা আকৌ বৃহৎ পৰিসৰত কৰা বিভিন্ন প্ৰজাতিৰ ধান খেতি কৰাৰ বাবে বিশেষভাৱে চৰ্চা হৈ থাকে বৃহত্তৰ তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ বিভিন্ন অঞ্চলত। শেহতীয়াকৈ এইবাৰ যুৱ উদ্যমী কৃষক ভাইজানৰ নেতৃত্বত তিনিচুকীয়াত চলিছে কৃষি কৰ্ম। গোবিন্দপুৰ নামৰ ঠাইত এনেয়ে চন পৰি থকা প্ৰায় 8 বিঘা মাটিত কৰিছে খেতি। গোবিন্দপুৰ অঞ্চলটোৰ কেইজনমান কৃষকক লৈ কৰিছে ভোট জলকীয়াৰ খেতি। শাৰী শাৰী সুন্দৰকৈ ৰোপণ কৰি থোৱা ভোট জলকীয়াসমূহ এতিয়া পকিবলৈ আৰম্ভ কৰিছে। ৰঙা ৰঙাকৈ পকি থকা এই ভোট জলকীয়াসমূহ এতিয়া যথেষ্ট উৎপাদনো হৈছে। ধান খেতিৰ লগত ব্যস্ত আছিলোঁ, তো যিটো লাবণ্য পাৰ্পল ৰাইচ বেঙুনীয়া ধানৰ খেতি কৰিলোঁ। খেতি কৰাৰ পাছতে যিহেতু খেতিটো আমাৰ ইয়াত জলজীৱনৰ যিটো সুবিধা খুব কম হয়, গতিকে আমি এবাৰে খেতি কৰিব পাৰোঁ। গতিকে আমি সেই এবাৰ খেতি কৰাৰ পাছত বাকী থকা সময়খিনিত মই যাতে মোৰ নিজৰ সময়খন ইয়াতে ব্যস্ত কৰি ৰাখিব পাৰোঁ, সেইবুলি মই এই গোবিন্দপুৰ, এইডোখৰ জেগাটোৰ নাম গোবিন্দপুৰ হয়, ইয়াতে এটা ভূমি পৰি আছিলে বহুত দিনৰ পৰা। আমি আমাৰ স্থানীয় কেইগৰাকীমান শ্ৰদ্ধাৰ ককাইদেউসকলক লগত লৈ আমি ইয়াত জলকীয়া খেতিটো কৰিবলৈ আৰম্ভ কৰিলোঁ। প্ৰথমতে মই মণিপুৰৰ পৰা এটা পাউচিলি বুলি কয় যিটো চচ বনায়, সেই জলকীয়াটো আমি অলপ পৰিমাণে এবাৰ পৰীক্ষামূলকভাৱে কৰা হৈছে। তাৰ ভিতৰতে বীজ জলকীয়াটো আমি খুব প্ৰযুক্তিবিদ্যাৰ লগত সংযুক্তি ৰাখি বৰ্তমান মানে কৃষিৰ উন্নত প্ৰযুক্তিৰে আমি খেতিটো কৰিবলৈ আৰম্ভ কৰিছোঁ। ইয়াত আমাৰ প্ৰায় 8 বিঘা বীজ জলকীয়া খেতি আছে, বৰ্তমান আমি হাৰ্ভেষ্টিং কৰি আছোঁ। ইয়াত 15-16 গৰাকী মানুহ আমি সংস্থাপন বুলি ক'ব লাগিব এক প্ৰকাৰৰ, কাৰণ আমি নিতৌ আমি 15-16 গৰাকী মানুহ আমাৰ ইয়াত তেখেতসকলে দিন হাজিৰা কৰি খাব পৰাকৈ আমি বাটটো মুকলি কৰি দিছোঁ। আমি আশা ৰাখিছোঁ ভৱিষ্যতে 100 মান মানুহক যাতে আমি সংস্থাপন দিব পাৰোঁ, যিহেতু নিবনুৱাৰ সংখ্যাটো খুব বাঢ়িছে, যে আমি যুৱ প্ৰজন্মই আমি নিবনুৱা যি সমস্যা আছে, সেই নিবনুৱা সমস্যাটো আমি কেনেদৰে সমাধান কৰিব পাৰোঁ তাৰ প্ৰতি ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ, আৰু সেই হেতুকে আজি আহি এইটো পৰ্যায়ত উপস্থিত আৰু ভৱিষ্যতলৈ মোৰ আশা আছে যে আমাৰ যি বিজলকীয়াৰ যি বজাৰখন সৃষ্টি কৰাৰ লগতে আমাৰ কেৱল খেতি কৰিলে নহ'ব, খেতিৰ পৰা উৎপাদিত যি সামগ্ৰী হ'ব সেই সামগ্ৰীবিলাক আমি প্ৰচেছিং কৰি পিনি যাতে এটা ভাল ব্ৰেণ্ডিঙত আমি যে আমাৰ খেতিয়কসকলে যে মাজৰ যি বেপাৰীটো আঁতৰাই আমি খেতিয়কৰ পৰা আমি গ্ৰাহকলৈ কেনেদৰে ঠেলি দিব পাৰোঁ সেই চিন্তা চৰ্চা কৰি আছোঁ। আমি ভৱিষ্যতলৈ আমি সেই কথাটো আগত ৰাখি আমি বিভিন্ন ধৰণৰ প্ৰচেছিং ইউনিটৰ কথা চিন্তা কৰিছোঁ। আমি অহা বছৰত যদি চৰকাৰৰ পৰা কিছু সুবিধা পাওঁ তেনেহ'লে আমি প্ৰচেছিং ইউনিটটো গঢ়ি তুলিম। আমাৰ এনেকুৱা হৈছে আমি এনেই পৰি থকাতকৈ খেতিয়ে কৰিছোঁ, ধান খেতি ময়ো কৰিছিলোঁ, তাৰপিছত এনেই বাৰীখন এনেই আছিলে, তাৰপিছত ভোট জলকীয়াত লাগিলোঁ জলকীয়া খেতি কৰিবলৈ। মাজে মাজে অমিতাও আছে বাৰু, বেঙেনাও আছে, ঠিক তেনেকুৱা ধৰণে আমি খেতি কৰিবলৈ প্ৰয়াস কৰিছোঁ। এই জলকীয়া খেতিৰ উৎপাদিত জলকীয়াসমূহ তিনিচুকীয়া ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তলৈ বিক্ৰীৰ বাবে যায়। ভোট জলকীয়া খেতি কৰি লাখে লাখে টকা উপাৰ্জন কৰা ভাইজান বাইলুঙৰ খেতিৰ জৰিয়তে স্থানীয় 20টাতকৈও অধিক পৰিয়ালে পাইছে কৰ্মসংস্থাপনৰ বাট। বছৰি বিভিন্ন খেতি কৰি স্বাৱলম্বী হোৱা ভাইজান বাইলুং এতিয়া তিনিচুকীয়াৰ গোবিন্দপুৰত ভোট জলকীয়াৰ খেতি কৰি বহু নিবনুৱা যুৱক যুৱতীৰ বাবে হৈ পৰিছে এজন আদৰ্শবান খেতিয়ক। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।